ওডিয়াস বাতৰি মাজলৈ মহানগৰ বখিষ্টৰ গণেশ নগৰত সংঘটিত হোৱা চাঞ্চল্যকৰ ডকাইতি কাণ্ডৰ এজনক গ্ৰেপ্তাৰ কৰিছে বখিষ্ট আৰক্ষীয়ে। দ্বিতীয় ডকাইতৰ নাম হৈছে জিতেন ৰাভা, এতিয়া পলাতক হৈ আছে মূল অভিযুক্ত। 2 মাৰ্চত শনিবাৰে হস্ততাঁত বস্ত্ৰ শিল্প বিভাগৰ অতিৰিক্ত মুখ্য সচিব কনক চন্দ্ৰ ডেকাৰ বাসগৃহত পিষ্টলটোৱাই হাত ভৰি বান্ধি ডকাইতিৰ ঘটনা সংঘটিত কৰিছিল এই দলটোৱে। পিতৃ মাতৃৰ পৰা পকেট মানি নাপায় তিতাবৰত এক কুলংকাৰ পুত্ৰ সংঘটিত কৰিলে ভয়ংকৰ ঘটনা। পইচা নাপায় কুলংকাৰ পুত্ৰ জ্বলাই দিলে নিজৰ বাসগৃহ। তিতাবৰ গটানি ফেক্টৰীৰ সমীপৰ বেবেজিয়া গাঁৱত সংঘটিত হল এই ভয়ংকৰ ঘটনাটি। কেৰাচিন তেল ঢালি পুত্ৰই লগাই দিয়া জুয়ে নিমিষতে পুৰি ছাই কৰিলে বাসগৃহটো। পৰিয়ালটোৰ লগতে চুবুৰীয়াৰ চকুৰ সন্মুখতে জুইত জাহ গল হেঁপাহৰ ঘৰখন। অগ্নিৰ্বাপক বাহিনী আৰু তিতাবৰ আৰক্ষীয়ে ৰক্ষা কৰিব নোৱাৰিলে বাসগৃহটো। তিতাবৰ কুলাংকাৰ পুত্ৰৰ এই কাণ্ড এতিয়া সৃষ্টি কৰিছে ব্যাপক চাঞ্চল্য। ধুবুৰী সীমান্তৰে বাংলাদেশীৰ আগ্ৰাসন ৰোধ কৰাৰ বাবে মঙলবাৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে উদ্বোধন কৰিলে কম্প্ৰিহেনচিভ ইণ্টিগ্ৰেটেড বৰ্ডাৰ মেনেজমেণ্ট ছিষ্টেম। ইজৰাইলী প্ৰযুক্তিৰে ছিল কৰা হল উন্মুক্ত ভাৰত বাংলাদেশ নদী সীমান্ত। ৪৬ কোটিৰ ব্যয়েৰে চিল বাংলাদেশৰ জল সীমান্ত। বাংলাদেশৰ আগ্ৰাসন ৰোধৰ ডিজিটেল পদ্ধতি উদ্বোধন কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙৰ। বহু চৰকাৰ আহিল আৰু বহু চৰকাৰ গ'ল। অসম চুক্তি স্বাক্ষৰ কৰাৰো 34 বছৰ উকলি গ'ল। কিন্তু ভাৰত বাংলাদেশ সীমান্ত চিল কৰিবলৈ আহৰি নহল কোনো এখন চৰকাৰৰ। অবশেষত এই কাম কৰি দেখুৱালে বিজেপি নেতৃত্বাধীন চৰকাৰখনে। কম্প্ৰেহেনচিভ ইণ্টিগ্ৰেটেড বৰ্ডাৰ মেনেজমেণ্ট ছিষ্টেমেৰে চিল কৰিলে ধুবুৰীৰ ভাৰত বাংলা জল সীমান্ত। মাত্ৰ 8 মাহতে সম্পূৰ্ণ কৰা এই প্ৰকল্প মুখ্যমন্ত্ৰীক কাষত লৈ উদ্বোধন কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে। अब कहीं किसी निश्चित स्थान पर जो हमारी बीओपीज होंगी वहां पर बैठे होंगे और यहां पर जो कमांड एंड कंट्रोल सेंटर है यहां से जो ही जानकारी मिले तुरंत विद इन ए फ्यू सेकेंड उनको सूचना पहुंचेगी और वहां से वो मूव करेंगे। और कहीं पर यदि कोई स्मगलिंग हो रही है अथवा कहीं पर कोई बॉर्डर क्रॉस करने की कोशिश कर रहा है तो उसकी वह जानकारी हासिल कर लेंगे। ये बोल्ड क्विट सिस्टम जो है बहुत ही एक इफेक्टिव सिस्टम है और एक लॉन्ग स्टैंडिंग डिमांड थी यहां की असम के लोगों की। यहां के बॉर्डर की परफेक्ट सीलिंग होनी चाहिए। इजरायली प्रजुक्ति निर्माण करा हुई से सीमांत सील करा एक अत्याधुनिक डिजिटल प्रकल्प। धुबुरी बर्मनपारर पुरा सिसुमारा लई सीमांतर 40 किलोमीटर एलेका खामुरी लई से एक कॉम्प्रेहेंसिव इंटीग्रेटेड बॉर्डर मैनेजमेंट सिस्टम है। বিএছএফৰ মুখ্য কাৰ্যালয়ত আছে ছিষ্টেমৰ ইউনিফাইড কণ্ট্ৰল ৰুম। মাটিৰ তলত স্থাপন কৰা হৈছে অপটিকেল ফাইবাৰ ছিষ্টেম। সীমান্তৰ জলপথত সংস্থাপিত হৈছে ছেন্সৰযুক্ত ছোনাৰ ছিষ্টেম। লেজাৰ ছিষ্টেমেৰে অনুপ্ৰৱেশকাৰীৰ ওপৰত ৰখা হ'ব তীক্ষ্ণ নজৰ। শূন্যত সংযোজিত হাই ৰিজলিউশ্যন কেমেৰাই ধৰা পেলাব বাংলাদেশী অনুপ্ৰৱেশকাৰীক। কেৱল মানুহেই নহয়, এই ডিজিটেল পদ্ধতিৰে নজৰ ৰাখিব পাৰিব গৰুকে ধৰি আন আন সামগ্ৰীৰ অবৈধ সৰবৰাহটো। সীমান্তত স্থাপন কৰা 6টা কক্ষৰ পৰা নিৰীক্ষণ কৰা হ'ব এই সমগ্ৰ ব্যৱস্থা। ইসমে জিতনি ভি হামারি সীমা চৌকিয়াঁ হ্যাঁ উসমে যে সেন্সর লগায়ে গয়ে হ্যাঁ উন সেন্সর কা ভেসে তো উনকি যো কম্পানি হেডকোয়ার্টার হ্যাঁ ওয়াহাঁ পর উসকা ফিড জায়েগা লেকিন পুরা ফিড ইয়াহাঁ আপকে সামনে যো এ কমান্ড কন্ট্রোল সেন্টার বর্মনপাড়া তৈয়ার হুয়া হ্যাঁ ইয়াহাঁ বেঠকর পুরো ফিড কো দেখা যা সকে। মঙ্গলবারে ধুবুরী সীমান্তর বর্মনপাড়া আউটপোস্টত প্রদর্শন করা হল সীমান্তর সিল করার এই ডিজিটাল পদ্ধতির সকল সা সরঞ্জাম। এই সা সরঞ্জামে নিশ্চিত করিলে গরু অথবা মানুষ পরকি আহিব পড়া কাঁইটিয়া তারর বেরত গই এই প্রকল্প শত সহস্র গুণে উন্নত।
ধুবুরীর পৰা ক্যামেরাত রাজা শর্মার সঙ্গে জ্যোতির্ময় চক্রবর্তী, নিউজ 18 অসম, নর্থ ইস্ট। আৰু সীমান্ত সিল কৰিবলৈ আহি অসমত হিন্দু বাংলাদেশী সংস্থাপনৰ পুনৰ ঘোষণা কৰি গল কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তানত ধৰ্মীয় নিৰ্যাতনৰ বলি হোৱা হিন্দুকে ধৰি ছয় ধৰ্মৰ লোকক নাগৰিকত্ব প্ৰদান কৰাৰ কথা পুনৰ দোহাৰি গল ৰাজনাথ সিঙে। ধুবুৰীত ভাৰত বাংলাদেশ সীমান্ত সম্পূৰ্ণ সিল হোৱাৰ ঘোষণা কৰি দিয়া ভাষণত এই মন্তব্য কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে। কিন্তু অবৈধভাৱে ভাৰতত বাস কৰি থকা অন্য নাগৰিকৰ ক্ষেত্ৰত চৰকাৰে কি ব্যৱস্থা কৰিব সেই সন্দৰ্ভত এতিয়াও চৰকাৰৰ হাতত নাই কোনো ধৰণৰ সুস্পষ্ট নীতি। कोई भारत आने को मजबूर हुआ है उसके साथ हम इंसाफ करेंगे, उसके साथ हम न्याय करेंगे। मैं जनता की चोट पर मैं कहना चाहता हूं, लेकिन जो भी यहां पर आ गए हैं इनलीगल, हम उनके साथ इन ह्यूमन बिहेवियर नहीं करेंगे, आम आदमी व्यवहार नहीं करेंगे, बल्कि पड़ोसी देश के देशों के साथ बात कर क्या करना आगे इसके संबंध में हम विचार करेंगे।